কিবা খবৰ পোৱা নাই নেকি ৰাণী? মোৰ মৰমৰ প্ৰজাবৰ্গৰ এষাৰি মৌসনা মাত শুনিবলৈ বৰ ইচ্ছা গৈছে ৰাণী। দেৱঋষি মুখে শুনিছিল। দেৱঋষি মুখে শুনিছিলা? কোনো প্ৰজাই সুখেৰে জীৱন নিৰ্বাহ কৰিব পৰা নাই। ভগৱান, কেৱল আপোনাৰ নাম গুণ গাই কান্দিব লাগিছে। মন্ত্ৰী শুভকৰ্ণৰ কথা কিবা জানা নেকি? কিয় মৃত্যু হ'ল তাৰ উগ্ৰসেনৰ হাতে? লীলা
রানী উঠক মহারাজ আপোনালোকৰ ভক্তিত মই হৈছোঁ সন্তুষ্ট মহাৰাজ ভিক্ষাৰী ৰূপে আহিছোঁ মই তোমালোক দুয়োৰে কাষলৈ ভিক্ষা দানেৰে কৃতাৰ্থ কৰিবা না মোক শিক্ষা যিটো পক্ষে নদী মহাৰাজ বৃক্ষ আৰু অৰণ্য ৰাস্তাই সেই অন্ধজনে আকৌ কি ভিক্ষা দিব লাগে আপোনাক মহাৰাজ শুনক মহাৰাজ কওক দেৱৰ্ষি কি ভিক্ষা লাগে আপোনাক বাছা সত্য যদিও লাগে এই সত্যৰ জীৱন তাকো যে মই আনন্দ মনেৰে দেৱৰ্ষি সত্যবান অৱশ্যে মোৰ জীৱন ভিক্ষাৰ বৈশ্য প্ৰয়োজন শুনক মহাৰাজ অত্যাচাৰী উগ্ৰখানে মধ্যৰাজ্য আক্ৰমণ কৰি মহাৰাজক হত্যা কৰি তেওঁৰে কন্যা সাবিত্ৰী সুন্দৰীক হৰণ কৰিব খুজিছে মহাৰাজ আৰু তেওঁলোকৰ সহায়ৰ বাবে মই আপোনাৰ পুত্ৰ সত্যবানক বিচাৰি আহিছোঁ উগ্ৰসেনৰ অত্যাচাৰত এই দুৰ্মতখেনে দুই চক্ষু হেৰুৱাই মহাৰাজ বলে বলে কৰিছো ভ্ৰমণ সেই পাখণ্ড উগ্ৰসেনৰ কাষলৈ মোৰ একমাত্ৰ পুত্ৰক কেনেকৈ মহাৰাজ পঠাম তাৰ বাবে কোনো চিন্তা নকৰিব মহাৰাজ শুনক মই কওঁ হয় যদি হৰিভক্ত মই তেন্তে মোৰ আশীৰ্বাদে কোনো বিপদ বিঘিনি প্ৰৱেশ কৰিব নোৱাৰে এই কাননৰ মাজে আৰু শুনক মহাৰাজ সত্যবানৰ সহায়ৰ বাবে মই যাম সত্যবানৰ লগতে মহাৰাজ সত্যবান পিতা পিতা বাছা মোৰ আছো মই তোমাৰ কাষতে পিতা মোৰ বুকুৰ মাজলৈ বাছা পিতা মাজলৈ আপোনাৰ কৃপাতে এই দুৰ্মতখেনে দুৰ্চক্ষু হেৰুৱাইও আজি অৰণ্যৰ মাজত আপোনাৰ কৃপাতে জীৱন নিৰ্বাহ কৰিছো মহাৰাজ গতিকে মহাৰাজ আপোনাৰ বাক্যটো মই কেনেকৈ অমান্য কৰোঁ মহাৰাজ দেৱৰ্ষি ৰাণী তেনেকৈ আপোনাৰ ওচৰত অৰ্পণ কৰিছো তেনেকৈ যে মই পুনৰবাৰ দেখা পাওঁ তাক তাৰ বাবে কোনো চিন্তাই নকৰিব ৰাণী শান্ত হওক পিতা নয় হ'ব পাৰে উগ্ৰসেন পাখনৰে সত্যবান কিন্তু ময়ো দূৰ হওঁ উগ্ৰসেনক বধ কৰিলে যশস্যা কৰিব দেৱগণে হয় মহাৰাজ আৰু দূৰ হ'ব আমাৰ পাপৰ খণ্ড নাৰায়ণ নাৰায়ণ সত্যবান বিলম্বই ঘটাই বিঘিনি গতিকে তুমি নিষ্কপ্তাৰ প্ৰক্ৰিয়াটো হোৱা গ্ৰহণ পিতা বাছা ৰাখিছো যোগাৰ কৰি খৰি অগ্নি জ্বলাবৰ বাবে আৰু বহু পুষ্প
ই সন্ধ্যাৰ উদাৰতা গতিকে পিতা আনন্দ মনেৰে বিদায় দিয়ক মোক নাই দুষ্টকে বধ কৰি নিৰিপদাবৰ্গ আৰু মৰ্দৰাজনৰ সত্যবান উদ্ধাৰ কৰিব পাৰিছেনে পিতা যা বাছা আশীৰ্বাদ কৰিছো হে অন্ধ পিতায়ে যুদ্ধ চেন্তই জয় হো নাই জয় হো হাই বাছা হাই বাছা দেৱৰ্ষি সত্যবান পিতৃ মাতৃকি কটালো আপোনাৰ হাতত নিশ্চয় সত্যবান পিতা আৰু আই আপোনালোকে মোৰ বাবে অলপ চিন্তা নানিব মনত নাই পিতা আই মই এতিয়া আহিছে পিতা আই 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 মই আহিল বোলা সঁচা সত্যবান মই গৈছো তোমাৰ পাছতেই ৰাণী বেজাৰ নকৰিবা উঠাৰাণী মহাৰাজ আহকচোন বচা সত্যবানৰ বাবে আমি চিন্তা কৰি কৰিছো মৰম ৰাণী ৰাজাক ধৰি লোৱা লাজ আহক মহাৰাজ ইয়াতে বহক মহাৰাজ প্ৰণাম কৰক মহাৰাজ
হৈ আছে সেইবাবে বেজাৰ নকৰিব মহাৰাজ আৰু সত্যবানৰ সহায় পাই মই যাম সত্যবানৰ লগতে বলক মহাৰাজ আপোনালোক দুয়োকে মই লৈ যাওঁ অন্য নিৰাপদ স্থানলৈ